সোমবারে সমগ্র অসমজুৰি সাঁওতাল ছাত্র সংঘাই চাহ জনজাতি জাতীয় সম্মিলনের পৰা জাতিগত প্রমাণপত্র নোলার প্রতিবাদত সাপেখাতি মেডিকেল তিনিআলিত তীব্র প্রতিবাদ সাব্যস্ত করে। অসমের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পৃথিবীর মাঝির শিক্ষামন্ত্রী রমেশ পেগুর প্রতিমূর্তি দাহ করে প্রতিবাদ সাব্যস্ত করে। প্রায় অর্ধ শতাধিক ছাত্র সংগঠনের কর্মীক সাপেখাতি আরক্ষীয় গ্রেপ্তার করে। আমি কেন্দ্র সমিতির নির্দেশ মর্মে আজি গোটে অসম যদি আমি একটা প্রতিমূর্তি দাহ করা কার্যসূচী লওয়া হয়েছে। আর এই কার্যসূচী এই কারণে লওয়া হয়েছে যে সাঁওতাল জনগোষ্ঠী সম্পূর্ণ ভারতবর্ষ 22টা ভাগত ভারত ইনক্লুড হয়ে আছে আর আমি স্বীকৃতিপ্রাপ্ত জনগোষ্ঠী। গতিকে খিলঞ্জীয়া ভারতের খিলঞ্জীয়া হওয়ার সত্ত্বেও অসম সরকারে এনেকই রাজনৈতিক মুনাফার কারণে যে আমাক চাহ জনগোষ্ঠী বনাব খুঁজছে সেই আমি সাঁওতাল জনগোষ্ঠী মানি লোক পড়া নাই। আর সেই কারণে আজি প্রত্যেক সাঁওতাল ছাত্র সন্তানের আমার যান আমার সাঁওতাল সংগঠন আছে সকলে একত্রিত হয়ে গোটে জুড়ি প্রতিমূর্তি দাহ করেছে। আর সেইটি হয়েছে আমি আৰু চৰাইদেউ জিলা উদ্যোগত আমি সাপেখাতিত সেইটোৱে প্ৰগ্ৰেম ৰাখিছিলোঁ যিহেতু আমাৰ চাওতালক জাগৃত হৈছে আৰু কেতিয়াও আমি চাহ জনগোষ্ঠী জাতীয় সন্মিলন নামৰ এই সংগঠনটোৰ পৰা আমি কেতিয়াও আমি প্ৰমাণপত্ৰ বা জাতি প্ৰমাণপত্ৰ গ্ৰহণ নকৰোঁ। যিহেতু আমি নিজে নিজৰ ঘৰখন থকাৰ স্বত্বেও আনৰ ঘৰত থাকিব নোখোজোঁ আৰু নিজৰ ঘৰখনত আনক বসবাস কৰিব নিদিওঁ। নিজে কৰিম, নিজে খাম, নিজৰ কাহিখনত নিজে ৰান্ধি বাঢ়ি নিজে খাম, আনক কেতিয়াও কেতিয়াও বন্ধ কৰি নিদিওঁ আমাৰ কাহিখন বা ভাতটো। সেইটোকে আমি স্পষ্ট কৰিছোঁ আৰু চৰকাৰে ইয়াতে ধিক্কাৰ দিছোঁ যে এইটো কাৰণে আমি ক্লিয়াৰিফিকেশ্যন দিয়ক আৰু সম্পূৰ্ণ চাওতাল হিচাপে চাওতাল জনগোষ্ঠী হিচাপে আমাৰ প্ৰমাণপত্ৰ দিয়া হেৰি কৰক, মানে সিদ্ধান্ত লওক আৰু লগে লগে জনজাতিকৰণ যি ব্যৱস্থা সেইটো আপোনালোক স্পষ্টীকৰণ কৰক। ধন্যবাদ। জাতিগত প্ৰমাণপত্ৰৰ কাৰণে যিটো আপোনালোকে যিটো প্ৰমাণপত্ৰ যাৰ পৰা পাব লাগে পোৱা নাই বুলি দাবী জনাইছে। এতিয়া আপোনালোকে ক'ব বিচাৰে যে চাহ জনগোষ্ঠী টি টাইপ কৰি পিনি চৰকাৰে ষড়যন্ত্ৰ কৰিছে, এই সন্দৰ্ভত কি ক'ব? আমি যেতিয়া যাওঁ ভাৰত চৰকাৰ যেতিয়া আমি ট্ৰাইবেল মিনিষ্টাৰ লগ কৰোঁ তেতিয়া তেওঁলোক কয় যে অসমৰ পৰা আপোনালোক যদি চাওতাল হিচাপে যদি বিচাৰে তেনে আমি দিবলৈ মানে তাত কোনো কণ্ঠবন্ধ নাই। কাৰণ ভাৰতৰ সংবিধানত চাওতাল বুলি আছে, তাত ট্ৰি ট্ৰাইবছ বুলি নাই। সেইটো কাৰণে আমি ভাবোঁ যে অসমৰ চাওতাল ভাৰতৰ চাওতাল সম্পূৰ্ণ একেই হয় আৰু গোটেই ভাৰতবৰ্ষৰ চাওতাল হিচাপে থকা স্বত্বেও কিয় একটা জনগোষ্ঠী বেলেগ আদৰ নাম কৰিব? সেইটো কাৰণে ভাবোঁ যে এইটো কাৰণে আমি চাহ জনগোষ্ঠী নামাকৰণ কৰাৰ কাৰণে এইটো আমি চাওতালসকলে মানে বিৰোধিতা কৰিছোঁ। হেৰি চাহ জনগোষ্ঠী হিচাপে মানে নামাকৰণ কৰি আমি লোকসভা ৰাজ্যসভা দিয়াৰ কাৰণে আমি বস্তুটো আমি ফেলাৰ হৈছোঁ। সেইটো আমি স্পষ্ট কৰোঁ। আজি আমি অসম চৰকাৰ আৰু শিক্ষামন্ত্ৰী ৰমেশ পেগু ডাঙৰীয়া আৰু পৃথিৱী মাজি যোনটো চাহ জনগোষ্ঠী জাতীয় সন্মিলনৰ চেয়াৰমেন তেওঁৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। এই কাৰ্যসূচীৰ জৰিয়তে চৰকাৰে যদি কোনো ধৰণৰ বিহিত ব্যৱস্থা নলয় পৰৱৰ্তী পৰ্যায়ত পৰৱৰ্তী দিয়াৰ ইয়াতকৈ জংগী আন্দোলন আমি গঢ়ি তোলা হ'ব। এই জংগী আন্দোলন কেন্দ্ৰীয় সমিতি নিৰ্দেশ মৰ্মে আজি যি আন্দোলন হৈছে সেই মন্দ ধৰ্ণা কাৰ্যসূচী ছেকেণ্ড ষ্টেপত আছে আৰু লগালগ দিশপুৰত আছে লগালগ আৰু কিছুদিনৰ পিছতে আমি দিল্লীত গৈ আন্দোলন কৰাৰ একে সিদ্ধান্ত লোৱা হৈছে। কিমানটা সংগঠনে আজি সহযোগ কৰিছে? আজি আমাৰ ইয়াত চৰাইদেউত আমি প্ৰায় চাৰিটা সংগঠন আছোঁ আৰু পৰৱৰ্তীত ইয়াতকৈ বাঢ়ি বাঢ়ি গৈ থাকিব। কি সংগঠন আছে? ইয়াত চাওতাল উন্নয়ন সন্থা আছে, চাওতাল মাঝি মণ্ডল আছে আৰু আমাৰ চাওতাল ছাত্ৰ সন্থা আছে, লগতে আৰু এটা আমাৰ চাওতাল উন্নয়ন পৰিষদ আছে। অসম আদিত্য, চৰাইদেউ।